সকলোকে পোন্ধৰটা ভিডিঅ'লৈ মই আছামিজ টেকনলগেন চেনেলটোৰ পৰা স্বাগতম জনাইছোঁ প্ৰথম প্ৰশ্ন অৰ্থশাস্ত্ৰ কোনে ৰচনা কৰিছিল উত্তৰ কৌতুল্য ৰচনা কৰিছিল কৌতুল্য অৰ্থশাস্ত্ৰ এখন বিখ্যাত গ্ৰন্থ দ্বিতীয় প্ৰশ্ন অশোক কোন বংশৰ ৰজা আছিল অশোক মৌৰ্য বংশৰ ৰজা আছিল তৃতীয় প্ৰশ্ন পঞ্চতন্ত্ৰ এখন বিশেষ পুথি কোনে ৰচনা কৰিছিল উত্তৰ বিষ্ণু শৰ্মাই পঞ্চতন্ত্ৰ ৰচনা কৰিছিল চতুৰ্থ প্ৰশ্ন ভাৰতীয় ইতিহাসৰ কাৰ আগতকালক সোণালী যুগ আখ্যা দিয়া হৈছে উত্তৰ গুপ্তসকলৰ আগত্বকালক গ'ল্ডেন ইৰা অৰ্থাৎ সোণালী যুগ আখ্যা দিয়া হৈছে পঞ্চম প্ৰশ্ন চন্দ্ৰগুপ্ত কোন বংশৰ ৰজা আছিল চন্দ্ৰগুপ্ত মৌৰ্য বংশৰ ৰজা আছিল ষষ্ঠ প্ৰশ্ন মৌৰ্য সাম্ৰাজ্যৰ ৰাজধানী ক'ত আছিল মৌৰ্য সাম্ৰাজ্যৰ ৰাজধানী আছিল পাতলিপুত্ৰ পাতলি পুত্ৰ তেওঁলোকে ৰাজধানী স্থাপন কৰিছিল সপ্তম প্ৰশ্ন সাঁচিৰ স্তূপ কোনে নিৰ্মাণ কৰিছিল উত্তৰ সম্ৰাট অশোকে সাঁচিৰ স্তূপ নিৰ্মাণ কৰাইছিল অষ্টম প্ৰশ্ন অশোকৰ পিতৃৰ নাম কি অৰ্থাৎ অশোকৰ পিতৃ কোন আছিল উত্তৰ চন্দ্ৰগুপ্ত মৌৰ্য হৈছে অশোকৰ পিতৃ সম্ৰাট অশোকৰ পিতৃ নৱম প্ৰশ্ন বানৱ ভট্ট বিখ্যাত কবি বানভট্ট কাৰ ৰাজসভাৰ কবি আছিল উত্তৰ ৰজা হৰ্ষবৰ্ধনৰ ৰাজসভাৰ কবি আছিল বানভট্ট দশম প্ৰশ্ন কোনাৰ্কৰ সূৰ্য মন্দিৰ কোনে নিৰ্মাণ কৰিছিল কোণাৰ্কৰ ছান টেম্পুল নিৰ্মাণ কৰিছিল নৰসিংহদেৱ একে একাদশ প্ৰশ্ন বাবৰ আৰু কাৰ মাজত পানীপথৰ প্ৰথমখন যুদ্ধ হৈছিল পোন্ধৰশ ছাব্বিছ চনত উত্তৰ হৈছে ইব্ৰাহিম লোডী বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত পানীপথৰ প্ৰধান যুদ্ধ হৈছিল দ্বাদশ প্ৰশ্ন আগ্ৰাৰ ফৰ্ট অৰ্থাৎ আগ্ৰাৰ দুৰ্গ কোনে নিৰ্মাণ কৰিছিল উত্তৰ আকবৰে আগ্ৰাৰ দুৰ্গ নিৰ্মাণ কৰিছিল তেৰ নম্বৰ প্ৰশ্ন বাবৰৰ পুত্ৰ কোন উত্তৰ হুমায়ুন বাবৰৰ পুত্ৰ হৈছে হুমায়ুন দেন চৈধ্য নম্বৰ প্ৰশ্ন শেষৰজন মোগল সম্ৰাট কোন আছিল মোগল সাম্ৰাজ্যৰ শেষৰজন সম্ৰাট আছিল বাহাদুৰ শ্বাহ দ্বিতীয় বাহাদুৰ শ্বাহ দুই পোন্ধৰ নম্বৰ প্ৰশ্ন পৃথিৱীৰাজ চৌহান আৰু কাৰ মাজত তৰাইনৰ যুদ্ধ হৈছিল সেই বিখ্যাত যুদ্ধ তৰাইনৰ যুদ্ধ হৈছিল মহম্মদ ঘড়ীৰ মাজত ষোল্ল নম্বৰ প্ৰশ্ন দিল্লী সাম্ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল উত্তৰ ইব্ৰাহিম লোদী আছিল দিল্লী সাম্ৰাজ্যৰ শেষৰজন ৰজা সোতৰ নম্বৰ প্ৰশ্ন হুমায়ুনামা কোনে লিখিছিল উত্তৰ গুলবাদান বেগমে সমায়ুনামা লিখিছিল ওঠৰ নম্বৰ প্ৰশ্ন কুতুব মিনাৰ ক'ত অৱস্থিত দেলহিত অৱস্থিত কুতুব মিনাৰ দেলহিত অৱস্থিত দিল্লীত অৱস্থিত ঊনৈছ নম্বৰ প্ৰশ্ন হালদি ঘাটৰ বিখ্যাত যুদ্ধ কেতিয়া হৈছিল উত্তৰ পোন্ধৰশ ছয়সত্তৰ চনত হৈছিল হালদি ঘাটৰ যুদ্ধ দেন বিছ নম্বৰ প্ৰশ্ন ৰামচৰিত মানস কোনে লিখিছিল বিখ্যাত গ্ৰন্থখন লিখিছিল তুলসী দাসে ধন্যবাদ সকলোৱে ভিডিঅ'বোৰ চেনেল শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব